নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 20 অক্টোবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতো চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছোঁ ব্ৰেকিং নিউজ, পেলেস্তাইনৰ গাজা ষ্ট্ৰিপত 4000ৰো অধিক লোকৰ মৃত্যু হৈছে। আজি পেলেস্তাইনৰ স্বাস্থ্য মন্ত্ৰণালয়ে এই কথা প্ৰকাশ কৰিছে। ইজৰাইলৰ আক্ৰমণত গাজা ষ্ট্ৰিপত 4000তকৈও অধিক লোকৰ মৃত্যু হৈছে। গাজাৰ পেলেস্তাইনৰ স্বাস্থ্য মন্ত্ৰণালয়ৰ মুখপাত্ৰই জনোৱা মতে গাজা ষ্ট্ৰিপত 7 অক্টোবৰৰ পৰা নিহত হোৱা লোকৰ সংখ্যা 1661টা শিশুকে ধৰি 4127জনলৈ বৃদ্ধি পাইছে মৃত্যুৰ সংখ্যা। মুখপাত্ৰ আশ্ৰাফ আল কিদ্ৰাই জনোৱা মতে অতিৰিক্ত 13162জন লোক আহত হৈ পৰিছে গাজাত। গাজাত বিদ্যুৎ, ঔষধ, সঁজুলি আৰু কৰ্মীৰ নাটনিৰ বাবে চিকিৎসালয়সমূহ পতনৰ দিশে আগবাঢ়িছে বুলি ৰাষ্ট্ৰসংঘৰ মানৱীয় পৰিক্ৰমা সমন্বয়ৰ কাৰ্যালয়ে সকীয়াই দিছে। পৰৱৰ্তী খবৰটো হৈছে অব্যাহত আছে ভাৰত কানাডাৰ মাজত কূটনৈতিক সংঘাত। কানাডাই পুনৰ ভাৰতৰ পৰা উভতাই নিলে 41জনকৈ কূটনীতিবিদক। পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যত সংগঠিত বেংক জালিয়াতিৰ বাবে এইবাৰ সৰব হৈ পৰিছে আম আদমী পাৰ্টি। বেংক জালিয়াতিৰ বিৰুদ্ধে আম আদমী পাৰ্টিৰ এক ডাঙৰ ঘোষণা। ৰাজ্যত সংগঠিত হোৱা ভয়ংকৰ বেংক জালিয়াতিৰ বিৰুদ্ধে সৰব হৈ পৰিছে আম আদমী পাৰ্টি। এই ঘটনাৰ তদন্ত চি বি আইৰ হাতত অৰ্পণ কৰিবলৈ আপৰ অসমৰ সভাপতি ভৱেন চৌধুৰীয়ে দাবী জনাইছে। লগতে তেখেতে এই ঘটনাৰ লগত জড়িত বিজেপি বিধায়ক বিশ্বজিৎ ফুকনকো তদন্তৰ আওতালৈ আনিবলৈ দাবী জনাইছে। পৰৱৰ্তী খবৰটো হৈছে দুৰ্গা পূজাৰ বাবে মহানগৰ আৰক্ষীৰ নিৰ্দেশনা। আইন অমান্য কৰিলেই কঠোৰ শাস্তি বিহা হ'ব, আইন উলংঘাকাৰীৰ বিপদ নিশ্চিত। সুৰাৰ ৰাগীত মাতাল হৈ যান বাহন চলালেই বিপদ নিশ্চিত। হেলমেট পৰিধান কৰা, ছিট বেল্ট লগোৱা বাধ্যতামূলক কৰা হৈছে। বাহন চলাওঁতে মোবাইলত কথা পাতি গ'লে আপুনি পৰিব পাৰে ভয়ংকৰ বিপদত। দুৰ্গা পূজাৰ বাবে মহানগৰীৰ বাবে এক কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে। 21 অক্টোবৰৰ পৰা 24 অক্টোবৰলৈ থাকিব এই নিষেধাজ্ঞা। আপুনি যদি গুৱাহাটী মহানগৰীত যাব বুলি ভাবি আছে তেনেহ'লে এই নিষেধাজ্ঞা আপুনি প্ৰথমতে জানিব লাগিব যে গুৱাহাটীলৈ গ'লে আপুনি কি কি নিষেধাজ্ঞা পালন কৰিব লাগিব। 21 অক্টোবৰৰ পৰা 24 অক্টোবৰলৈ থাকিব গুৱাহাটী মহানগৰীৰ বাবে বহুকেইটা নিষেধাজ্ঞা। বাণিজ্যিক সামগ্ৰী কঢ়িওৱা বাহনৰ ক্ষেত্ৰতো কিছু নিষেধাজ্ঞা আৰোপ কৰিছে। 1 নম্বৰ, দিনৰ 11ৰ পৰা নিশা 12 বজালৈ 27 নম্বৰ ৰাষ্ট্ৰীয় গাইপথেৰে যাব নোৱাৰিব বাহন। জৰুৰীকালীন সেৱাৰ বাহনৰ ক্ষেত্ৰত প্ৰযোজ্য নহয় এই নিষেধাজ্ঞা। গণেশ মন্দিৰৰ দিশৰ পৰা গণেশগুৰি উৰণ সেতু পৰ্যন্ত ওৱান ৱে। জুৰুদৰ দিশেৰে অহা বাহন গণেশ মন্দিৰৰ দিশত প্ৰৱেশ কৰিব নোৱাৰিব, এই নতুন নিয়ম। গণেশ মন্দিৰ দিশৰ পৰা শংকৰদেৱ পথু হ'ব ওৱান ৱে। জয়ানগৰ চাৰিআলিৰ পৰা বেলতলা তিনিআলিলৈ যোৱা বাহনৰ ক্ষেত্ৰত নিষেধাজ্ঞা। কেৱল এই পথছোৱাৰে স্থানীয় বাসিন্দাৰ বাহনহে যাব পাৰিব। বেলতলা তিনিআলিৰ পৰা জয়ানগৰ চাৰিআলিলৈ পথছোৱা ওৱান ৱে হ'ব। বেলতলা তিনিআলিৰ পৰা ভেটাপাৰা চাৰিআলিলৈ পথছোৱা ওৱান ৱে হ'ব। বেলতলা তিনিআলিৰ পৰা বশিষ্ঠ চাৰিআলিলৈ ন' এণ্ট্ৰি। ত্ৰিপুৰা গলিৰ পৰা সৌৰভনগৰ দিশলৈ যান বাহন প্ৰৱেশত নিষেধাজ্ঞা। বশিষ্ঠ চাৰিআলিৰ পৰা বেলতলা তিনিআলিলৈ যান বাহন প্ৰৱেশত নিষেধাজ্ঞা। উক্ত পথেৰে কেৱল স্থানীয় বাসিন্দাৰ বাহনহে চলাচল কৰিব পাৰিব। ফটাশিল চাৰিআলিৰ 6, 7, 8 নম্বৰ ৰেল গেটতো নিষেধাজ্ঞা আৰোপ কৰা হৈছে। কুমাৰপাৰাৰ 5 আলিৰ সতী জয়মতী পথতো যান বাহন প্ৰৱেশত নিষেধাজ্ঞা। চাবিপুলৰ পৰা বিষ্ণুপুৰৰ ফটাশিল চাৰিআলিলৈ যান বাহন প্ৰৱেশত নিষেধাজ্ঞা। আৰ কে চৌধুৰী পথৰ পৰা কে আৰ চি পথলৈ যান বাহন প্ৰৱেশত নিষেধাজ্ঞা। উজনি নামনিৰ বাছসমূহ পোনপটীয়াকৈ ISBTলৈ আহিব। জি এছ ৰোডৰ বাছসমূহ ৰাষ্ট্ৰীয় গাইপথ হৈ যাব লাগিব। চিটি বাছসমূহৰ সময় ঠিক কৰা হ'ব, নিৰ্দিষ্ট সময়তহে চলিব চিটি বাছ। বিসৰ্জনৰ বাহনসমূহ দুপৰীয়া 12 বজাৰ পৰা যাব পাৰিব। কেৱল প্ৰতিমা বিসৰ্জনৰ বাহনহে হাইকোৰ্ট হৈ
লাচিত ঘাটলৈ যাব পাৰিব প্ৰতিমা বিসৰ্জনৰ বাবে বিসৰ্জনৰ বাহন উলুবাৰি টিসি ৰোডলৈ আহিব নোৱাৰিব বিবৰুৱা ৰোড সম্পূৰ্ণ বন্ধ থাকিব প্ৰতিমা বিসৰ্জনৰ বাহনৰ বাবে পান্দুঘাটলৈ কোনো বাহন মালিগাঁও হৈ যাব নোৱাৰিব সিটি বাছসমূহৰ বাবে আৰচি বুক ফাইন কৰা হ'ব সিটি বাছসমূহক 1 মিনিট সময়ৰ টাইম কাৰ্ড প্ৰদান কৰা হ'ব কেৱল 1 মিনিটৰ বাবেহে বাস স্থানত ৰ'ব পাৰিব সিটি বাছ হুৰাপান কৰি বাহন চলোৱা সকলৰ বিৰুদ্ধে অভিযান প্ৰতিদিনে চলিব বুলি আৰক্ষী প্ৰশাসনে এই কথা আজি উল্লেখ কৰিছে আন এটা খবৰ হৈছে পেলেষ্টাইনৰ জনসাধাৰণৰ প্ৰতি সংহতি গুৱাহাটীত সিপিআইএমৰ বিক্ষোভ গাজা ষ্ট্ৰিপত ইজৰাইলী বাহিনীৰ বৰ্বৰ আক্ৰমণ বন্ধ পেলেষ্টাইনৰ দখলীকৃত ভূখণ্ড বেদখলমুক্ত আৰু ৰাষ্ট্ৰসংঘৰ প্ৰস্তাৱ অনুসৰি দিৰাষ্ট্ৰ তত্ত্বৰ ভিত্তিত পূব জেৰুজালেমক ৰাজধানী হিচাপে লৈ স্বাধীন সাৰ্বভৌম পেলেষ্টাইন ৰাষ্ট্ৰ গঠনৰ দাবীত ৰাষ্ট্ৰজোৰা সভা সমদল বিক্ষোভ সংগঠিত কৰাৰ বাবে চিপিআইএমৰ দলে আহ্বান জনাইছে হামাস ইজৰাইল যুদ্ধ শীঘ্ৰে বন্ধ কৰক ৰাষ্ট্ৰসংঘৰ প্ৰস্তাৱ অনুযায়ী স্বাধীন সাৰ্বভৌম পেলেষ্টাইন ৰাষ্ট্ৰ গঠন কৰক আদি বিভিন্ন শ্লোগানেৰে মুখৰিত বিক্ষোভকাৰীসকলে হাতে হাতে বেনাৰ প্লে কাৰ্ড আদি লৈ বিক্ষোভ প্ৰদৰ্শন কৰে গাজাত ইজৰাইলী বাহিনীয়ে পেলেষ্টাইনৰ নিৰীহ জনগণৰ ওপৰত যোৱা 7 অক্টোবৰৰ পৰা চলাই থকা অমানসিক অত্যাচাৰ বন্ধ কৰাৰ দাবীত প্ৰতিবাদকাৰীসকল হুঁচাৰ হৈ পৰিছে পৰৱৰ্তী খবৰটো হৈছে তিতাবৰত মাইক্ৰোফাইনেন্সৰ ঋণ ৰেহাইৰ এনওচি দিয়াৰ মাজতে উত্তপ্ত পৰিস্থিতি তিতাবৰ খণ্ড উন্নয়ন বিষয়ৰ কাৰ্যালয়ৰ প্ৰেক্ষাগৃহত বিতৰণ কৰি থকা হৈছিল মাইক্ৰোফাইনেন্সৰ এনওচি তাৰ মাজতে সচেতন মহিলা মঞ্চই বন্ধ কৰি দিয়ে মাইক্ৰোফাইনেন্সে ঋণৰ মাফ কৰা এনওচি বিতৰণৰ কাৰ্যসূচী একাংশ মহিলাক ঋণ মাফ কৰাৰ এনওচি বিতৰণ কৰা সময়ত শশ মহিলাই টেবুল ঢকিয়াই এক ৰুদ্ৰমূৰ্তি ধাৰণ কৰে মহিলাৰ এনে ৰুদ্ৰমূৰ্তি দেখি উজ্জীৱন এল এন টি আৰু খনকে ধৰি বহু কেইবাটাও ক্ষুদ্ৰ বিত্তীয় প্ৰতিষ্ঠানৰ কৰ্মচাৰী পলাই পত্ৰং দিয়ে অতি শীঘ্ৰে সচেতন মহিলা মঞ্চই সকলো মহিলাক ঋণ মাফ কৰাৰ দাবী জনায় অন্যথা অনাগত দিনত তীব্ৰ প্ৰতিবাদ কৰাৰ হুংকাৰ প্ৰদান কৰে এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংখ্যালঘু মুছলমানক উচ্ছেদ চলাই গৃহহীন কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ সংখ্যালঘু বিৰোধী স্থিতিত এইবাৰ তলা লগাম বসুন্ধৰাৰ অধীনত এতিয়ালৈকে এজন মুছলমানেও ভূমি পত্তা পোৱা নাই কিয় এবাৰ হিমন্ত বিশ্ব শৰ্মাক প্ৰশ্ন কৰিছে ডিঙৰ বিধায়ক আমিনুল ইসলামে ইয়াই ইউডিএফৰ বিধায়ক আমিনুল ইসলামে এই প্ৰশ্ন কৰিছে হিমন্ত বিশ্ব শৰ্মাক হিমন্তৰ সংখ্যালঘু বিৰোধী স্থিতিত এবাৰ তলা লগাম বুলি মন্তব্য কৰিছে আমিনুল ইসলামে নগাঁৱত এইবাৰ বিপুল ভোটত হাৰিব বিজেপি হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে মন্তব্য কৰি এবাৰ আমিনুল ইসলামে কৈছে যে বসুন্ধৰাৰ অধীনত এতিয়ালৈকে বহু মুছলমানে ভূমি পত্তা পোৱা নাই কিয় মুছলমান লোকসকলক অৱহেলা কৰে হিমন্ত বিশ্ব শৰ্মাই